তাৰ পানবাৰী কৃষি নিগমত কাৰ্যালয়ত কৰ্মৰত জুনিয়ৰ এচিষ্টেণ্ট ডেপুটি ডাইৰেক্টৰ অফ এগ্ৰিকালচাৰ এফ টি এছ পানবাৰী বোকাখাত বিষয়া ৰূপজ্যোতি ভৰালী তেওঁ মানে নিজৰ আৰু এজন যুৱকৰ নামত জালিয়তি চিগনেছাৰ কৰি ন্যায়িক যিখন ক'ৰ্ট এপিডেভিট ন্যায়িক শপতনামাত তেওঁ জালিয়তিৰে ছিগনেচাৰ কৰি অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদৰ এটা ফ্লেট আৱণ্টন লয় আৰু আৱণ্টন লৈ তেওঁ বেলেগক ভাড়া দি ৰমৰবীয়া বেপাৰ কৰি মুনাফা লাভ কৰি আছিল তেনেকুৱা ক্ষেত্ৰত আমি যেতিয়া আৰ টি আই কৰি তথ্যখিনি পালোঁ পোৱাৰ পাছত আমি পৰীক্ষা কৰি চালোঁ কৌৰ্ট এফিডেভিটত দুইটা কৌৰ্ট এফিডে তেওঁৰ নিজৰ নামতো এটা লৈছে আৰু তেওঁ এজন ময়ুৰ হাজৰিকা এজন অবিবাহিত্ৰিছ বছৰীয়া যুৱক তেওঁৰ তেতিয়া আঠাইছ বছৰ হৈছিল আঠাইছ বছৰীয়া যুৱক এজনৰ নামতো তেওঁ এটা প্লেট লৈছিল আৰু দুটা প্লেট লৈছে তেওঁৰ ঘৰ হৈ গ'ল বোকাখাত মহান নগৰৰ পৰা পাঁচ কিলোমিটাৰ আঁতৰত আৰু তেওঁৰ কৰ্মৰত পাণবাৰী কৃষি নিগমটোৰ কাষতে আৰু তেওঁৰ ঘৰু কাষতে গতিকে তেওঁৰ ঘৰৰ কাষতে কৰ্মস্থান কৰ্মস্থানৰ কাষতে তেওঁৰ ঘৰ বোকাখাত নগৰত তেওঁৰ কোনো গুৰুত্বপূৰ্ণ বিষয় জড়িত নাই তৎসত্তেও তেওঁ ভুল তথ্য দি তেওঁৰ মাটি বাৰী সা সম্পত্তি নাই বুলি তেওঁ শপতনামা দিছে তেওঁ শপতনামাত এইটোও লিখা উল্লেখ কৰিছে যে তেওঁৰ পৰিয়ালৰ কোনো সদস্যৰ নামত মাটি বাৰী নাই তৎসত্তেও আমাক বোকাখাত ৰাজহ চক্ৰ বিষয়াই আমাক তথ্য প্ৰদান কৰিছে যে তেওঁৰ নামত দুবিঘা মাটি আছে আৰু যি ময়ুৰ হাজৰিকাৰ নামত তেওঁ জালিয়াতি কৰি ফ্লেট লৈছিল তেওঁৰ নামতো তি তিনি কথা মাটি আছে বুলি চক্ৰ বিষয়াই আমাক তথ্য প্ৰদান কৰিছে গতিকে গোটেই বস্তুটো জালিয়তি হৈছে বোকাঘাটত বিভিন্ন চৰকাৰী বিভাগত তৃতীয় চতুৰ্থ বৰ্গৰ কৰ্মচাৰী এতিয়াও ভাড়াঘৰত আছে ভুক্তভোগী হৈ আছে যি অসম গৃহ নিৰ্মাণ পৰিষদৰ ঘৰ পাবলগীয়া যোগ্যতা আছে সেই তেওঁলোকক ভুক্তভোগীসকলক বঞ্চিত কৰিছে পাবলগীয়াসকলক যোগ্যতা থকাসকলক বঞ্চিত কৰিছে আৰু তেওঁলোকৰ যোগ্যতা নাই নথকাৰ স্বত্বত জালিয়াতি কৰি ভুল তথ্যৰে তথ্যৰে ডকুমেণ্ট নথি তৈয়াৰ কৰি প্ৰশাসনক চৰকাৰী বিভাগক বিপথে পৰিচালিত কৰি নিজৰ মুনাফা আদায় কৰি আৰু নিজৰ ব্যক্তিগত ব্যৱসায় কামত জড়িত হৈছে এইটো কাৰণে আমি এনেকুৱা বিষয়া যি দুষ্কৃতিকাৰী যি চৰকাৰী বিভাগক গাফিলিতি কৰিছে আৰু তেওঁ নিজে এজন চৰকাৰী বিষয়াৰ উপৰিও তেওঁ কোনো কৰ্মৰত নকৰে কাম নকৰে আৰু তেওঁৰ বহিবলৈ কাজিয়ালয়ো নাই তেনেকুৱা ধৰণৰ বহুত অভিযোগ আছে আৰু বিভিন্ন ধৰণৰ হেৰি যিবিলাক ৰাজনৈতিক দলৰ অনুষ্ঠান সেইবিলাকত ঘূৰি ফুৰা দেখা যায় বিভিন্ন ধৰণৰ সাংস্কৃতিক প্ৰগ্ৰেম খেলুৱৈ এইবিলাক কৰা দেখা যায় কিন্তু তেওঁৰ যিটো কৰ্ম কৰ্মচাৰী হিচাপে যিখিনি প্ৰাথমিক পৰ্যায়ৰ দায়িত্ব সেইখিনিও পালন কৰা নেদেখাৰ বহুতজনৰ অভিযোগ আছে গতিকে এনেকুৱা এজন বিষয়া আজি চৰকাৰৰ কৰ্ম আচলতে তেওঁ যিটো এফিডেভিট দিছে জুনিয়ৰ এচিষ্টেণ্ট হিচাপে এজন বিষয়া হ'ব লাগে কিন্তু তেওঁ এতিয়া আমি প্ৰকৃততে সেইটো এটা ৰহস্যৰ বিষয় আমিও সেইটো নাজানো কিন্তু তেওঁ লিখিছে এজ এ এজ এ বিষয়া হিচাপে হয় এই গোচৰটো এতিয়া ডি আই জি ছাৰে আপোনাৰ এছ পি ছাৰক আপোনাৰ নেচেচেৰী একশ্যন ল'বৰ কাৰণে মেইল কৰিছে আৰু তাৰে কপিটো মোক দিছে বোধ কৰোঁ তেওঁলোকে প্ৰাইমেৰী ইনভেষ্টিগেশ্যনৰ কাৰণে এটা নিৰ্দিষ্ট সময়সীমা থাকে আৰু এটা ইলেকশ্যনৰো বতৰ আজি আজি ইলেকশ্যন হৈ যাব অহাকালি হয়তো পৰহিৰ ভিতৰত সেইটো পঞ্জীয়ন হোৱাৰ আশা আছে হয় আমি এটা এটাকৈ কৰি আছোঁ এটা পৰ্যায়ক্ৰমে আমি প্ৰথম পৰ্যায়তো তেতিয়া আমি তিনিজন বিষয়াৰ ওপৰত আমি এটা গোচৰ ৰুজুৰ কৰিছিলোঁ আজি দুজন হিতাধিকাৰীৰ ওপৰত কৰিছোঁ আৰু এতিয়া ইয়াৰ পিছত আমি আৰু যিখিনি গাফিলতি বা জালিয়তি আছে বহুত ধৰণৰ জালিয়েটি আছে আমি সেইখিনি পৰ্যায়ক্ৰমে কৰি যাওঁ আৰক্ষীয়ে আৰক্ষীয়ে গোচৰ ৰুজু কৰে নকৰে তেওঁলোকৰ দায়িত্ব আমি যিখিনি কৰিব লাগে কৰিম আমি নহ'লে আইনগতভাৱে আমি ৰিড পিটিশ্যন কৰিম বা আমি চি আৰ কেচ কৰিম আমি এইখিনি কৰাব পাৰিম আৰু আমাৰ বিশ্বাস আছে ডি আই জি ছাৰক আমি প্ৰদান কৰিছোঁ পাব্লিক ডিভেন্স পুলিচক প্ৰদান কৰিছোঁ তেওঁলোকে নেচেচেৰী একশ্যন ল'বলৈ গোলাঘাট আৰক্ষী অধীক্ষকক জনাইছে গতিকে সেইখিনি কৰিব